বন্ধুসকল, জব বক্স এসামলৈ আপোনালোকক জনাইছোঁ স্বাগতম। এটা ভাল খবৰ, হাই স্কুল টেটৰ বাবে অফিচিয়েল নটিফিকেশ্যন আহিছে। এইটো তেওঁলোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট, আপুনি এপ্লাই কৰিব পাৰিব গ্ৰেজুৱেট টিচাৰৰ বাবে। গ্ৰেজুৱেট টিচাৰৰ বাবে টেট অনুষ্ঠিত কৰা হৈছে। ইয়াৰ এক্সাম ডেটো ইয়াত উল্লেখ কৰিছে 22 ডিচেম্বৰ। 22 ডিচেম্বৰ তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব। ইয়াতে এক্সাম জোনবোৰ দিয়া হৈছে, 7টা জোন টোটেল দিয়া হৈছে। এইকেইটাৰ বিষয়েও আলোচনা কৰিম। প্ৰথমতে চাই লৈছোঁ আপুনি কেনেকৈ এপ্লাই কৰিব বা এপ্লাই কৰিবলৈ ইয়াত কি কি আপোনাৰ কোৱালিফিকেশ্যন প্ৰয়োজন হ'ব। যদি আপুনি গ্ৰেজুৱেট টিচাৰৰ বাবে এপ্লাই কৰে তেনেহ'লে প্ৰয়োজন হ'ব গ্ৰেজুৱেট বা পোষ্ট গ্ৰেজুৱেশ্যন উইথ 50% মাৰ্কছ, 50% মাৰ্কৰ সৈতে আপুনি গ্ৰেজুৱেট বা পোষ্ট গ্ৰেজুৱেট হ'ব লাগিব। তাৰ লগতে আপোনাৰ বি এড ডিগ্ৰী থকাটো প্ৰয়োজনীয়। যাৰ বি এড ডিগ্ৰী আছে তেওঁলোকেহে এই গ্ৰেজুৱেট টিচাৰৰ বাবে এপ্লাই কৰিব পাৰিব। লগতে আছে হিন্দী টিচাৰ। হিন্দী টিচাৰৰ বাবে আপুনি প্ৰবীণ বা ৰত্ন হ'ব লাগিব। লগতে 50% মাৰ্কছো লাগিব। তাৰ লগতে আপোনাৰ বি এড ডিগ্ৰীটো লাগিব। তাৰপিছত উল্লেখ আছে, ইয়াত উল্লেখ আছে বি এড বা বি টি লাগিব। তাৰপিছত উল্লেখ আছে ক্লাছিকেল টিচাৰ। ক্লাছিকেল টিচাৰ আৰবী, সংস্কৃত, উৰ্দু, পাৰ্চিয়ান এইকেইটা ছাবজেক্টত আছে। ইয়াৰ কাৰণে 50% মাৰ্কছ লাগিব। এইকেইটা ছাবজেক্টত আপোনাৰ 50% মাৰ্কছ থাকিব লাগিব। বা আপুনি আৰবীত বি এ হ'ব লাগিব 50% মাৰ্কছৰ সৈতে। লগতে আপোনাৰ বি টি বা বি এড থকাটো বাঞ্ছনীয়। তাৰপিছত ইয়াত উল্লেখ আছে ক্লাছিকেল টিচাৰৰ বাবে। ক্লাছিকেল টিচাৰৰ বাবে অৰ্থাৎ এছামিজ লেংগুৱেজ, মণিপুৰী লেংগুৱেজ, এই দুটা লেংগুৱেজৰ বাবে যদি এপ্লাই কৰিবলৈ বিচাৰে তেনেহ'লে আপোনাৰ বি এ অনাৰ্ছ মেজৰৰ সৈতে বি এ লাগিব এইকেইটা ছাবজেক্টত। লগতে বি এড বা বি টি থকাটো আপোনাৰ বাঞ্ছনীয়। অফিচিয়েল এডভাৰ্টাইজমেণ্টৰ আমি তাৰ তললৈ গৈ আছোঁ। ইয়াত উল্লেখ কৰিছে হাউ টু এপ্লাই, আপুনি কেনেদৰে এইকেইটা যদি টেট দিব বিচাৰিছে কেনেদৰে এপ্লাই কৰিব। ইয়াত অফিচিয়েল ছাইট এটাৰ বিষয়ে ইয়াত উল্লেখ কৰিছে SSA.assam.gov.in। এইটো ছাইটত আপুনি সম্পূৰ্ণ ডিটেইলছ পাব। মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এই ছাইটটোৰ লিংকটো দি দিম। আপুনি অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব 25 নৱেম্বৰ পৰ্যন্ত। তাৰ আগতে আপুনি ছাবমিট কৰিব লাগিব। এপ্লিকেশ্যন ফিজ কিমান ধাৰ্য কৰা হৈছে? ইয়াত এপ্লিকেশ্যন ফিজ ধাৰ্য কৰা হৈছে 400 টকা। এই 400 টকাটো আপুনি অনলাইন পে' কৰিব লাগিব। তাৰপিছত ইয়াত উল্লেখ আছে চিডুল ফৰ টেট। ইয়াত উল্লেখ কৰিছে অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 15 নৱেম্বৰৰ পৰা, শেষ হ'ব 25 নৱেম্বৰত। আপুনি ফিজ পে'মেণ্ট কৰিব পাৰিব 28 নৱেম্বৰ পৰ্যন্ত। আৰু পৰীক্ষাৰ তাৰিখটো ফিক্স কৰি দিয়া হৈছে 22 ডিচেম্বৰ 2019। ইয়াত উল্লেখ কৰিছে এক্সামিনেশ্যন জোনকেইটাৰ বিষয়ে উল্লেখ কৰিছে। ইয়াত ভগাই দিছে গোটেইকেইটা, বৰপেটা, দৰং, ডিফু, গুৱাহাটী, যোৰহাট, কোকৰাঝাৰ, শিলচৰ, ধেমাজি, বঙাইগাঁও, ধুবুৰী, ডিব্ৰুগড়, তেজপুৰ, এনেকৈ ভগাই দিছে বেলেগ বেলেগ জোনত। তাৰপিছত আহিছোঁ আপোনাৰ ছিলেবাছখনৰ বিষয়ে আহিছোঁ। আপোনাৰ 200 নম্বৰৰ মাল্টিপুল চইচ কুৱেশ্যন থাকিব। তাৰ ভিতৰত জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ্ছ থাকিব 50 মাৰ্কছৰ। আপোনাৰ নিজৰ লেংগুৱেজ, আপোনাৰ যদি এছামিজ, বড়ো, যি লেংগুৱেজত আপুনি পৰীক্ষা দিব সেই লেংগুৱেজটোৰ ওপৰত আহিব 50 নম্বৰ। লগতে পেডাল'জি, এন,
জেনেৰেল ইংলিছত থাকিব আপোনাৰ 100 নম্বৰ, টোটেল 200 নম্বৰৰ পৰীক্ষা আপুনি দিব লাগিব। তাৰপিছত আমি উল্লেখ কৰিম, তাৰপিছত এই এডভাৰ্টাইজমেণ্টটোৰ তলৰ ফালে দিয়া আছে এইবোৰ ইমান প্ৰয়োজনীয় নহয়, যিখিনি উল্লেখ কৰা হ'ল এইখিনি যদি আপোনাৰ এইখিনি কোৱালিফিকেশ্যন আছে তেনেহ'লে হাই স্কুল টেটৰ বাবে আপুনি নিঃসন্দেহে এপ্লাই কৰিব পাৰে। মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মেইন পেজটোৰ লিংকটো দি দিম, সেইটো চাই আপুনি এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰক আৰু শ্বেয়াৰ কৰক, লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।